নিশাজিমান গভীর, সত্য সীমান কঠিন। জুইত গড়া ছাত জন্ম লোৱা, ধূলিৰে লিখিছো ভাগ্য, ভাগ্যই নোৱাৰে মচিব। মিছাৰ সিংহাসন বেছি দিন নাথাকে, মহাকাল আহিলে সময় নিজে কঁপে। জটাত গংগা, কপালত চন্দ্ৰ, তৃতীয় নয়নত পুৰে মিছাৰ মন্দিৰ। নম্বৰুৰ প্ৰতিটোধনী কয়, উঠ নিজকে চিন। যি নিজৰ মনক জয় কৰে, সেইজনেই প্ৰকৃত বীৰ। বিষ আহিলে হাঁহি মুখে লৈ, ভয় আহিলে আগুৱাই যাওঁ। শিৱৰ নাম বুকুত লৈ, অন্ধকাৰতো পোহৰ পাওঁ। হৰ হৰ মহাদেৱ, মোৰ শিৰাত বৈ তোৰ এই তেজ। হৰ হৰ মহাদেৱ, সত্যই মোৰ একমাত্ৰ পৰিচয়। হৰ হৰ মহাদেৱ, মহাকালেই মোৰ পৰিচয়। শেষৰ মাজতেই আৰম্ভণি, শিৱই মোৰ একমাত্ৰ আশ্ৰয়। কৈলাশৰ নীৰৱতাই শিকাই ধৈৰ্যৰ ভাষা, অহংকাৰ পুৰি পেলাই সত্যক কৰে প্ৰকাশ। হাতত ত্ৰিশূল, অন্তৰত শান্তি, ধ্বংসৰ পিছতেই জন্ম লয় নতুন সৃষ্টিৰ গাঁথনি। জয় পৰাজয় দুয়োটাই খন্তেকীয়া, কৰ্মই শেষত লিখে জীৱনৰ সংগীত। মই নথওঁ কেৱল ভক্তিত, বাকী পৃথিৱীৰ আগতকে